নমস্কাৰ সবলৈ আৰম্ভ কৰিছে আসামিজ ট্ৰেণ্ডিং আজি 8 জুন আৰু আজিৰ দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব দিবলৈ চাওঁ আজিৰ দিনটোৰ প্ৰথমটো ব্ৰেকিং নিউজ এটা বিগ পলিটিকেল ব্ৰেকিং নিউজ নীতিশ কুমাৰলৈ এইবাৰ প্ৰধানমন্ত্ৰী পদৰ প্ৰস্তাৱ দিয়া হৈছে ইণ্ডিয়া এলায়েন্সৰ ফালৰ পৰা কি সিদ্ধান্ত গ্ৰহণ কৰে নীতিশ কুমাৰে সেয়া হ'ব লক্ষণীয় নীতিশ কুমাৰলৈ প্ৰধানমন্ত্ৰী পদৰ অফাৰ ইণ্ডিয়া মিত্ৰজোঁটৰ পৰা দিয়া হৈছিল নীতিশ কুমাৰলৈ প্ৰধানমন্ত্ৰী পদৰ অফাৰ জে ডি ইউৰ নেতা কে চি ত্যাগীৰ এই বৃহৎ দাবী মোদী চৰকাৰৰ শপথ গ্ৰহণৰ 24 ঘণ্টা বাকী থকা অৱস্থাত এই বিস্ফোৰণ জে ডি ইউৰ নেতা ইয়াৰ পিছতো নীতিশ কুমাৰে গ্ৰহণ নকৰিলে প্ৰধানমন্ত্ৰী পদৰ প্ৰস্তাৱ বিজেপিক সমৰ্থন দিয়ে জে ডি এ সমৰ্থন দিছে বিজেপিক এন ডি এৰ লগতেই থাকিব বুলি নীতিশ কুমাৰৰ ডাঙৰ মন্তব্য নীতিশ কুমাৰলৈ প্ৰধানমন্ত্ৰী পদৰ অফাৰ দিয়া হৈছিল ইণ্ডিয়া এলায়েন্সৰ ফালৰ পৰা ইণ্ডিয়া মিত্ৰজোঁটৰ পৰা দিয়া হৈছিল নীতিশ কুমাৰলৈ প্ৰধানমন্ত্ৰী পদৰ প্ৰস্তাৱ জে ডি ইউৰ নেতা কে চি ত্যাগীৰ এই বৃহৎ দাবী শপত গ্ৰহণৰ 24 ঘণ্টাৰ পূৰ্বেই এই বিস্ফোৰণ জে ডি ইউৰ নেতাগৰাকীৰ দিবলৈ চাওঁ এটা গুৰুত্বপূৰ্ণ খবৰ ৰাহুল গান্ধী হ'ব বিৰোধী দলপতি কংগ্ৰেছৰ বৈঠকত এই গুৰুত্বপূৰ্ণ প্ৰস্তাৱ দিয়া হৈছে চলি আছে কংগ্ৰেছৰ সংসদীয় দলৰ গুৰুত্বপূৰ্ণ বৈঠক আজি অনুষ্ঠিত হৈ আছে বৈঠক লোকসভাত বিৰোধী শিবিৰৰ দলপতিৰ দায়িত্ব পালন কৰিব ৰাহুল গান্ধীয়ে ৰাহুল গান্ধীক বিৰোধী দলপতি নিৰ্বাচনৰ বাবে প্ৰস্তাৱ নৱনিৰ্বাচিত সকলো সাংসদ উপস্থিত আছে কংগ্ৰেছৰ এই গুৰুত্বপূৰ্ণ বৈঠকত কংগ্ৰেছৰ সকলো ৰাজ্যসভাৰ সাংসদো উপস্থিত হৈছে বৈঠকত উপস্থিত আছে ছোনিয়া গান্ধী প্ৰিয়ংকা গান্ধী মল্লিকাৰ্জুন খাৰ্গে নিৰ্বাচন কৰা হ'ব বিৰোধী দলৰ নেতা আৰু অধ্যক্ষ এই বৈঠকত সংসদ ভৱনৰ চেণ্ট্ৰেল হলত অনুষ্ঠিত হৈ আছে কংগ্ৰেছ কমিটিৰ এই গুৰুত্বপূৰ্ণ বৈঠক চলি আছে কংগ্ৰেছৰ সংসদীয় দলৰ গুৰুত্বপূৰ্ণ বৈঠক আৰু এই বৈঠকতেই লোৱা হ'ব কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত দিবলৈ চাওঁ আন এটা পলিটিকেল ব্ৰেকিং নিউজ চৰকাৰ গঠনৰ পূৰ্বে জটিলতা বৃদ্ধি পাইছে ভাৰতীয় জনতা পাৰ্টী যিকোনো মুহূৰ্ততে পাভলুটি মাৰিব নেকি নীতিশ আৰু চন্দ্ৰবাবুৱে জে ডি ইউ টি ডি পিয়ে বিচাৰিছে মন্ত্ৰীসভাৰ কেইবাটাও গুৰুত্বপূৰ্ণ পদ ইখনৰ পিছত সিখন বৈঠকত বহিও সূত্ৰ মিলাব পৰা নাই বিজেপিয়ে চন্দ্ৰবাবু নাইডুৱে বিচাৰিছে লোকসভাৰ অধ্যক্ষৰ পদ কেইবাটাও গুৰুত্বপূৰ্ণ দপ্তৰো দাবী কৰিছে টি ডি পিৰ চন্দ্ৰবাবু নাইডুৱে 6ৰ পৰা 7টাকৈ মন্ত্ৰালয় 3ৰ পৰা 4জনকৈ কেবিনেট মন্ত্ৰী পদৰ দাবী বিত্ত শিক্ষা পথ পৰিবহণ মন্ত্ৰালয় বিচাৰিছে চন্দ্ৰবাবু নাইডুৱে গ্ৰামীণ বিকাশ জলশক্তি স্বাস্থ্য মন্ত্ৰালয়ো দাবী চন্দ্ৰবাবু নাইডুৰ ইফালে জে ডুৱে বিচাৰিছে ৰেল পথ পৰিবহণ আৰু কৃষি মন্ত্ৰালয় চন্দ্ৰবাবুৰ টি ডি পিয়েও দাবী কৰিছে ৰেল মন্ত্ৰালয় বিজেপিয়ে জে ডি ইউ টি ডি পিৰ দাবী নামানিলে পতন হ'ব এন ডি এৰ চৰকাৰ গঠনৰ পূৰ্বে এনেদৰে জটিলতাত সোমাই পৰিছে ভাৰতীয় জনতা পাৰ্টি দিবলৈ চাওঁ এটা বিগ ব্ৰেকিং নিউজ অসমত সংঘটিত হৈছে ই ভি এম কেলেংকাৰীৰ ঘটনা কৰিমগঞ্জত ই ভি এমত ওলাল অতিৰিক্ত 3,811টা ভোট অসমৰ কৰিমগঞ্জ লোকসভা ভোট গণনাত এই ভয়ংকৰ তথ্য ফাদিল হৈছে কৰিমগঞ্জ লোকসভাৰ এখন ভোট গণনা কেন্দ্ৰত ই ভি এমত এই খেলিমেলি দেখা পোৱা গৈছে এক চাঞ্চল্যকৰ খবৰ নিৰ্বাচন আয়োগৰ তথ্যৰ পিছতেই এই খবৰ পোহৰলৈ আহিছে এটা চাঞ্চল্যকৰ খবৰ পলিটিকেল বিগ ব্ৰেকিং নিউজ অসমৰ ৰাজনীতিৰ এটা বিগ ব্ৰেকিং নিউজ ই ভি এম খেলিমেলিৰ ঘটনা অসমতো কৰিমগঞ্জত ভোট গণনাৰ বিস্ফোৰক তথ্য পোহৰলৈ আহিছে এটা চাঞ্চল্যকৰ তথ্য এবাৰ পোহৰলৈ আহিছে ই ভি এমৰ ভোট গণনাত ওলাল অতিৰিক্ত 3,811টা ভোট নিৰ্বাচন আয়োগৰ তথ্য অনুসৰি কৰিমগঞ্জত ই ভি এমত মুঠ ভোটদান 11,37,538টা আয়োগৰ তথ্য অনুসৰি কৰিমগঞ্জত ই ভি এমৰ ভোট গণনাত ওলটা 11,40,000 ভোট হৈছে অতিৰিক্ত 3,800টা ভোটক লৈ ৰখস্যৰ সৃষ্টি হৈছে হাইলাকান্দিত ই ভি এমত 1,75,028টা ভোট গণনা অলগাপুৰ কাটিলিচাৰাত ই ভি এমত 2,16,728টা ভোট গণনা উত্তৰ কৰিমগঞ্জত ই ভি এমত
213,348 ভোট গণনা, দক্ষিণ করিমগঞ্জত ইভিএমত 217,217 ভোট গণনা, পাথারকান্দিত ইভিএমত 143,894 ভোট গণনা, রামকৃষ্ণ নগরত ইভিএমত 171,134 ভোট গণনা, করিমগঞ্জত ইভিএমত মুঠ ভোট গণনা 11,40,349, করিমগঞ্জত ইভিএমত মুঠ ভোটদান 11,36,538, ইভিএমত কোরপরা উলাল অতিরিক্ত 3,811 ভোট, এক লই চাঞ্চল্য সৃষ্টি হয়েছে সমগ্র করিমগঞ্জের লগতে অসমত। অসমের রাজনীতির একটা বিগ ব্রেকিং নিউজ, অতিরিক্ত ভোট এবার উলাল ইভিএম মেশিনের পর, যি ভোটদান করেছিল রাইজে যিমান সংখ্যক ভোটদান করেছিল তাতুক 3,811 ভোট অতিরিক্ত হিসাবে উলাল ইভিএমর পর। নির্বাচন আয়োগের তথ্যর অনুসরি করিমগঞ্জত এই রহস্যর সৃষ্টি হয়েছে। দিবলৈ আন এটা গুরুত্বপূর্ণ খবর, অব্যাহত থাকিব মুসলমানের সংরক্ষণ, বিজেপির সিদ্ধান্তর বিরোধিতার অটুট স্থিতি টিডিপি, টিডিপির ফলের যংরক্ষণের দাবি উত্থাপন করা হয়েছিল তাত অটুট আছে টিডিপি, মুসলমানের সংরক্ষণ বাতিল করব নিব বিজেপিয়ে, মুসলমানের সংরক্ষণের দাবিত অটল স্থিতিত নাইডুর দল টিডিপি, এনডিএর নির্বাচনী ইস্তাহারত উল্লেখ নাই মুসলমান সংরক্ষণের প্রস্তাব, মুসলমানের সংরক্ষণের বিরোধিতা করে আছে ভারতীয় জনতা পার্টিয়ে, মুসলমানের সংরক্ষণের উঠাই দিয়ার কথা উল্লেখ করেছিল অমিত শাহে, কিন্তু বিজেপির এই সিদ্ধান্ত মানি লব নিবিচারে চন্দ্রবাবু নাইডুর দলে, অন্ধ্রপ্রদেশত মুসলমানের সংরক্ষণ চলি থাকিব বলে ঘোষণা টিডিপির ঘোষণা করলে চন্দ্রবাবু নাইডুর পুত্র নারা লুকেশে, আর সংরক্ষণ অটুট থাকিব ভারতত মুসলমানের, মুসলমানের সংরক্ষণ বাতিল করব নিব ভারতীয় জনতা পার্টিয়ে। দিবলৈ আন এটা গুরুত্বপূর্ণ খবর, অসমত হিমন্ত বিশ্ব শর্মার বিরুদ্ধে তীব্র প্রতিবাদী কার্যসূচী, অসমৰ মহিলা সমাজ এতিয়া ওলাই আহিছে হিমন্ত বিশ্ব শর্মার বিরুদ্ধে, আর রাজ্যের মুখ্যমন্ত্রীগীর বিরুদ্ধে তীব্র প্রতিবাদী কার্যসূচী গ্রহণ করেছে একাংশ মহিলাই, সচলত হিলসাপু পারর উচ্ছেদ প্রতিরোধী রাইজর প্রতিবাদ, সরকারের বিরোধী স্লোগানে উত্তাল সচলর ধর্ণাস্থলী, 2026ত হিমন্ত বিশ্ব শর্মাক বিদায় দিয়ার হুঙ্কার, যদিহে তেওঁলোকৰ প্রাপ্যখিনি ঘূৰাই নিদিয়ে সরকারে, উচ্ছেদিত লোকক পুনৰ সংস্থাপন আর ক্ষতিপূরণ দিয়ার দাবি, হিমন্ত বিশ্ব শর্মার সরকার গো বেগ, বিজেপি গো বেগ ধ্বনিরে উত্তাল প্রতিবাদ সাব্যস্ত করে একাংশ উচ্ছেদিত মহিলাই, সচলত হিলসাপুপাৰৰ উচ্ছেদ প্রতিরোধী রাইজর এই তীব্র প্রতিবাদী কার্যসূচী, সরকার বিরোধী স্লোগানে উত্তাল ধর্ণাস্থলী। দিবলৈ অন্য একটা খবর, নামনি অসমৰ জনতাক অপমান, বিধায়ক মৃণাল শইকীয়া গ্রেপ্তারের দাবিরে উত্তাল প্রতিবাদ নামনি অসমত, আর এজাহার দাখিল করা হয়েছে, এবার নামনি অসমৰ জনতাক অপমান করে বিপদত বিজেপির এমএলএ, নামনি অসমৰ জনতাক অপমান বিধায়ক মৃণাল শইকীয়ার, মৃণাল শইকীয়ার বিরুদ্ধে জাঙুর খাই উঠিছে দল সংগঠন, এফআইআর দাখিল করা হয়েছে, শিলারাই নরনারায়ণের ঠায়ক অপমান করার অভিযোগ মৃণাল শইকীয়ার বিরুদ্ধে, উজনি অসমের চাহপাতেরে কমতাপুর চলাব বলে মন্তব্য করেছিল মৃণাল শইকীয়ার, মৃণাল শইকীয়া গ্রেপ্তারের দাবি আক্রাসুর, এফআইআর দাখিল করা হয়েছে এমএলএগারীর বিরুদ্ধে, মৃণাল শইকীয়া বিজেপিত থাকলে দলের ক্ষতি হব বলে মন্তব্য আক্রাসুর, বঙ্গাইগাঁওর বিভিন্ন দল সংগঠনে ক্ষোভ প্রকাশ করেছে মৃণাল শইকীয়ার এই মন্তব্যক লৈ, নামনি অসমৰ জনতাক অপমান করে এইবার হল ঠেকত বিজেপির এমএলএ মৃণাল শইকীয়া, আক্রাসুয়ে বিজেপির এমএলএগারীর বিরুদ্ধে এফআইআর দাখিল করে। পরবর্তী খবর, নিজের সুহাত বাউহাতর লগত যোরহাটলৈ মুখ্যমন্ত্রীক আহি থকার আহ্বান কংগ্রেসের নবনির্বাচিত সাংসদ গৌরব গগৈর, গৌরব গগৈয়ে পুনর্বার রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক করেছে ডাঙর মন্তব্য, নিজের সুহাত বাউহাতর লগত যোরহাটলৈ মুখ্যমন্ত্রীক আহি থকার আহ্বান নবনির্বাচিত সাংসদ গৌরব গগৈর, গৌরব গগৈয়ে এটার পিছত আন একটা গুরুত্বপূর্ণ মন্তব্য করে হিমন্ত বিশ্ব শর্মাক মুখ্যমন্ত্রী কটাক্ষ, নবনির্বাচিত সাংসদ গৌরব গগৈর মুখ্যমন্ত্রী আর মুখ্যমন্ত্রী সুসাত বাউসাত আহিলেই ফুট বাড়ে কংগ্রেসের, বিজেপি দলের ভিতর লোকতান্ত্রিক পরিবেশ নাই, পরম্পরা বুজা মানুষবুর বর্তমান নেতৃত্ব নাই, বর্তমানের নেতৃত্ব থাকা সকলে কেবল ব্যক্তিগত স্বার্থ বুঝি পায়,
এইদৰে সংবাদ মাধ্যমৰ আগত মন্তব্য গৌৰৱ গগৈ নিজৰ সুখাত বাওঁখাতৰ লগত যোৰহাটলৈ মুখ্যমন্ত্ৰীক আহি থকাৰ আহ্বান মুখ্যমন্ত্ৰীক তীব্ৰ কটাক্ষ নৱনিৰ্বাচিত সাংসদ গৌৰৱ গগৈৰ মুখ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ সুখাত বাওঁখাত আহিলেই ভোট বাঢ়ে যোৰহাটত বিজেপি দলৰ ভিতৰত লোকতান্ত্ৰিক পৰিৱেশ নাই এইদৰে সংবাদ মাধ্যমৰ আগত এটাৰ পিছত আন এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰে গৌৰৱ গগৈয়ে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে দিবলৈ চোৱা অন্য এটা খবৰ তৃতীয়বাৰৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীয়ে কোন কোন দেশৰ নেতাক নিমন্ত্ৰণ জনোৱা হৈছে ভাৰতত তৃতীয়বাৰৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিবলৈ সাজু নৰেন্দ্ৰ মোদী শপত গ্ৰহণ অনুষ্ঠানৰ বাবে কেইবা শতাধিক লোকক নিমন্ত্ৰণ জনোৱা হৈছে নিমন্ত্ৰণী পত্ৰ দিয়া 7খন দেশৰ নেতাক বাংলাদেশ ভূটান মালদ্বীপ নেপাল মৰিচাছৰ নেতাক নিমন্ত্ৰণ দিয়া হৈছে শপত গ্ৰহণ অনুষ্ঠানলৈ উপস্থিত থাকিব শাসকীয় আৰু বিৰোধী দুয়োটা দলৰ ৰাজনৈতিক নেতা চলচ্চিত্ৰ ক্ৰীড়া শীৰ্ষ উদ্যোগপতিকো নিমন্ত্ৰণ দুই এজন তৃতীয় লিংগৰ লোকো উপস্থিত থাকিব শপত গ্ৰহণ অনুষ্ঠানত নতুন সংসদ নিৰ্মাণ প্ৰকল্পত কাম কৰা শ্ৰমিকসকলকলৈ নিমন্ত্ৰণ পত্ৰ প্ৰেৰণ ড্ৰোন দিদি চাফাই কৰ্মচাৰীৰ বাবে অনাময় কৰ্মীলৈও নিমন্ত্ৰণ বন্দে ভাৰত ৰেল আৰু মেট্ৰ' প্ৰকল্পত কাম কৰা শ্ৰমিকক নিমন্ত্ৰণ মালদ্বীপৰ ৰাষ্ট্ৰপতিকো নিমন্ত্ৰণ শপত গ্ৰহণ অনুষ্ঠানলৈ এছিয়াৰ প্ৰথমজন লক পাইলট সুৰেশেখা যাদৱক দিয়া হৈছে নিমন্ত্ৰণী পত্ৰ তৃতীয়বাৰৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিবলৈ সম্পূৰ্ণ প্ৰস্তুতি শেষ কৰিছে নৰেন্দ্ৰ মোদীয়ে